গুৱাহাটীত তই ফিৰত ক'ৰবাত কিবা চাবলৈ পাইছ? চিৰিয়াখানা কলাক্ষেত্ৰ চাবলৈও পইচা লাগে। কিন্তু মই বেয়া পোৱা নাই, মই সেই কথাটোকে প্ৰেৰণা হিচাপে লৈ আজি ঘোষণা কৰি দিলোঁ। তাৰপিছত সি নোযোৱা হয় যদি মোৰ ভাই ল'ৰাটো চাবা আৰু। প্ৰতিটো দিৱস আৰু ছেপাৰেশ্যনৰ আৰু অকল পুৰুষে নহয় নাৰীও জগৰীয়া হৈ থাকে। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।